হেল্ল' ফ্ৰেণ্ডছ, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট ছাৰ্ভিচ। ফ্ৰেণ্ড, গুৱাহাটী চিটিত ৰিয়েল ইষ্টেট ইনফৰ্মেশ্যনৰ কাৰণে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকন বটনটো ক্লিক কৰিব, যাতে আমাৰ ন'টিফিকেশ্যন আপোনালোকৰ মোবাইলত প্ৰথমতে আহি যায়। ফ্ৰেণ্ড, ছাৰ্ভে এৰিয়াত দুটা বেডৰ খুব ধুনীয়া এটা পাৰ্ট হাউচ ওলাইছে, মানে RCC বিল্ডিং হয়, গ্ৰাউণ্ড ফ্ল'ৰত আছে, ৰেণ্টটো 7000 হয়, দুটা ৰুম, টয়লেট, কিটচেন এটেচ, খুব ধুনীয়া ঘৰ, উইথ টাইলছ লগোৱা আছে। চ' ফ্ৰেণ্ড, বলকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, ভিডিঅ'টো এইখিনিয়ে আছিল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চালে আৰু যিসকলে আমাৰ এই চেনেলত প্ৰথম আহিছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিম যাতে আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লয়। আৰু মই তেনেকুৱা ভিডিঅ' ৰেগুলাৰ দি থাকোঁ। ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে আপোনালোকক যাক জৰুৰত আছে এই তেনেকুৱা ৰিয়েল ইষ্টেটৰ জানিব বা ৰেণ্টৰ ঘৰ লাগে বা ভাড়া ঘৰ লাগে তেওঁলোকক আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। চ' ফ্ৰেণ্ডছ, আজিলৈকে আহোঁ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে, কালি আপোনাৰ লগত দেখা হ'ব। অ'কে, বাই বাই।